নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। স্বাস্থ্য বিভাগৰ কিছু সংখ্যক পদৰ পুনৰ আবেদন আৰম্ভ হ'ব 15 ডিচেম্বৰৰ পৰা, আৰু নতুনকৈ যিকেইখন মেডিকেল কলেজ অসমত ষ্টাৰ্ট হ'ব সেইকেইখন মেডিকেল কলেজৰ ভেকেঞ্চিৰ এয়া পুনৰ এপ্লাই। তো ভিডিঅ'টো আমি গোটেইখিনি তথ্য আলোচনা কৰিম, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো প্ৰথমতে মন কৰক, ডাইৰেক্টৰেট অফ মেডিকেল এডুকেশ্যন আছাম অৰ্থাৎ DMEৰ ফালৰ পৰা প্ৰথমতে 1902 গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ ভেকেঞ্চি আহিছিলে, আৰু ইয়াতে এই ভেকেঞ্চিকেইটা ক'ৰ পৰা আছিলে তো ইয়াতে মন কৰক, নগাঁও মেডিকেল কলেজ, নলবাৰী মেডিকেল কলেজ, কোকৰাঝাৰ মেডিকেল কলেজ আৰু ধুবুৰী মেডিকেল কলেজ। তাৰোপৰি পিছত আৰু এখন মেডিকেল কলেজ যোগ হৈছে, তিনিচুকীয়া মেডিকেল কলেজ। তো এনেকৈ মুঠ 5খন মেডিকেল কলেজৰ পৰা ভেকেঞ্চিখিনি আহিছিলে, আৰু ইয়াতে চাবলৈকে গ'লে প্ৰায় 2000ৰ ওপৰত এই ভেকেঞ্চি হৈছিলে, য'ত টেকনিকেল 1031টা আছিলে, নন টেকনিকেল 320টা আছিলে, তাৰোপৰি গ্ৰেড 4ৰ ভেকেঞ্চি আছিলে 657টা। ইতিমধ্যে বন্ধু বান্ধৱীসকলে এপ্লাইটো কৰিছে 2023 চনৰ জানুৱাৰী মাহতে। তো ইয়াতে এপ্লাইৰ ডেটটো আমি উল্লেখ কৰিছিলোঁ, ফেব্ৰুৱাৰী মাহত পুনৰ এপ্লাই হৈছিলে, 28 ফেব্ৰুৱাৰীলৈকে এপ্লাই হৈছিলে, আৰু এইলৈ এখন নোটিছ আহিছে। তো এইখন হৈছে নোটিছ। তো ইয়াতে উল্লেখ কৰিছে যে তিনিচুকীয়া মেডিকেল কলেজৰ টেকনিকেল গ্ৰেড থ্ৰী পদখিনিৰ এপ্লাই পুনৰ আৰম্ভ হ'ব 15 ডিচেম্বৰ 2023ৰ পৰা 26 ডিচেম্বৰ 2023লৈকে, DMEAssam.gov.in। তো ইয়াতে আপোনালোকে এপ্লাই কৰিব পাৰিব। যিখিনি ষ্টাফ নাৰ্ছ, সেই ষ্টাফ নাৰ্ছ পদখিনিৰ এপ্লাইটো পুনৰ আৰম্ভ হ'ব। আৰু ইতিমধ্যে এই নোটিছখনক লৈ এটা কথাই আমি ভালদৰে মন কৰিব লাগিব যে কম দিনৰ ভিতৰত এক্সাম অনুষ্ঠিত হ'ব, জানুৱাৰী ফেব্ৰুৱাৰীৰ ভিতৰত DMEৰ এই পদবিলাকৰ এক্সাম অনুষ্ঠিত হ'ব গৈ আছে। তো আমি গমেই পাইছোঁ ইয়াতে গ্ৰেড থ্ৰী টেকনিকেল, গ্ৰেড থ্ৰী নন টেকনিকেল আৰু গ্ৰেড 4 আদি বিভিন্ন পোষ্ট আছিলে। তো 3টা এক্সাম হ'ব, ইয়াৰ আগতে স্বাস্থ্য বিভাগৰ বহুখিনি এক্সাম হৈ গৈছে, তাৰে PDF আপোনালোকে যদি বিচাৰে আমাৰ ৱেবছাইট assamgkpdia.com পৰা সংগ্ৰহ কৰিব পাৰে। আৰু স্বাস্থ্য বিভাগৰ বাবে সম্পূৰ্ণ চিলেবাছ কভাৰ কৰাকৈ অসমীয়া বা ইংৰাজী মাধ্যমৰ PDF ইতিমধ্যে প্ৰস্তুত কৰা হৈছে, যিখন অসমীয়া মাধ্যমৰ সেইখনত 12000 প্ৰশ্ন উত্তৰ পাব মাথো 125 টকা, আৰু ইংৰাজী মাধ্যমৰখনত মাথো 95 টকা, 8000 প্ৰশ্ন উত্তৰ পাব। আৰু ইয়াতে আপোনালোকে পূৰ্বৰ প্ৰশ্নকাকতবিলাকো লাভ কৰিব, এনচাৰ কি হ'ব কিছুমান প্ৰশ্নকাকতত, আৰু কিছুমান প্ৰশ্নকাকতত এনচাৰ কি দিয়া নহ'ব। তো যিখিনি বন্ধু বান্ধৱীয়ে স্বাস্থ্য বিভাগৰ এই পদখিনিৰ বাবে অপেক্ষা কৰিছিলে, তো তেওঁলোকে এতিয়াৰ পৰা পঢ়া ষ্টাৰ্ট কৰিব পাৰে, আৰু যিখিনিৰ ষ্টাফ নাৰ্ছৰ বাবে কোৱালিফিকেশ্যন আছে তেওঁলোকে ষ্টাফ নাৰ্ছৰ বাবে এপ্লাই কৰিব পাৰিব। আৰু যদিহে ইয়াৰে গ্ৰেড থ্ৰী গ্ৰেড 4ৰ নতুনকৈ এপ্লাই হয় তেনেহ'লে আপোনালোকে আমাৰ চেনেলত সেইখিনি গম পাব। তো ইয়াতে 5খন মেডিকেল কলেজৰ বাবে, আৰু আপোনালোকে এটা কথা মন কৰক, এই 5খন মেডিকেল কলেজৰ ক্ষেত্ৰত আপোনালোকে নিজৰ জিলাত নহ'ব, যিখন নগাঁও মেডিকেল কলেজ নগাঁৱত হ'ব, ইয়াতে নলবাৰী মেডিকেল কলেজ নলবাৰীত হ'ব, কোকৰাঝাৰ মেডিকেল কলেজ কোকৰাঝাৰত হ'ব, আৰু ধুবুৰী মেডিকেল কলেজ ধুবুৰীত হ'ব। তাৰোপৰি যিখন তিনিচুকীয়াৰ কথা ক'লোঁ সেইখন তিনিচুকীয়াত হ'ব, তিনিচুকীয়াত ভেকেঞ্চিটো অকণমান কম আছে। তো এইখিনি আছিলে আপোনালোকক জনাবলগীয়া, নিশ্চয় ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, ধন্যবাদ।